নমস্কাৰ, আন্তৰিক স্বাগতম জনাইছোঁ ডিজি লাৰ্ণলৈ। অসম সৰ্বশিক্ষা অভিযান মিছনৰ অধীনত যি ঠিকাভিত্তিক শিক্ষক পদৰ নিযুক্তি প্ৰক্ৰিয়া চলি আছিলে, তো প্ৰথমখন মেধা তালিকা ইতিমধ্যে প্ৰকাশ পাইছিল কিছুদিন আগেয়ে। তো আজি দ্বিতীয়খন অস্থায়ী মেধা তালিকা প্ৰকাশ পাইছে। তো ইয়াত আমি ৱেবছাইটত গ'লে দেখা পাম, যি অফিচিয়েল ৱেবছাইট আছে ssa.assam.gov.in, ইয়াত লগ ইন কৰাৰ পিছত আমি ইয়াতে টেট ছেকেণ্ড প্ৰভিজনেল মেৰিট লিষ্ট কণ্ট্ৰেকচুৱেল আমি দেখা পাইছোঁ। ছেকেণ্ড প্ৰভিজনেল মেৰিট লিষ্ট ইয়াতে গোটেইকেইখন জিলাৰ প্ৰকাশ পাইছোঁ, আমি দেখা পাইছোঁ বৰপেটা, বিশ্বনাথ, এনেকৈ তললৈকে আছে লিষ্ট। তো উদাহৰণস্বৰূপে আমি বৰপেটাৰ লিষ্টখন আমি চাওঁ। তো এইখন বৰপেটাৰ লিষ্ট, ইয়াত লিখা আছে টোটেল পোষ্ট 256, ফিল্ড আপ 206, ভেকেণ্ট 50, অৰ্থাৎ ভেকেণ্ট ৰৈ গৈছে ইয়াত। তো কেটেগৰি ৱাইজ ইয়াত আছে EWS টোটেল পোষ্ট 12, ফিল্ড আপ 12, ভেকেণ্ট নীল। তো ইয়াত আপোনালোকে নিজৰ যিসকলে যি কেটেগৰীত আবেদন কৰিছিল বা যি জিলাত আবেদন কৰিছিল, তো তেওঁলোকে চাই ল'ব পাৰিব কাট অফ কিমান গৈছে। এইবাৰো কাট অফ খুব তললৈকে নাযাব, কাৰণ সেই সময়ত পদৰ সংখ্যাও কম আছিলে আৰু যিহেতু এখন জিলাই দিছিলে, গতিকে কাট অফৰ সিমান পৰিৱৰ্তন দেখা পোৱা নাই। তো আমি উদাহৰণস্বৰূপে OBC কেটেগৰী OBC MOBCটো চাইছোঁ। টোটেল পোষ্ট আছিলে 108, ফিল্ড আপ 108, ভেকেণ্ট নীল। তো ভেকেণ্ট নাই ইয়াত, কাট অফটো আমি চাই লওঁ। ডাইৰেক্ট 108ৰ সংখ্যাত যাওঁ। তো এই লিষ্টৰ একেবাৰে তলত, এই কেটেগৰীৰ তলত আমি 108 ছিৰিয়েল নম্বৰটো দেখা পাইছোঁ। ইয়াত আমি কাট অফ, ইয়াতে কাট অফ গৈছে 206.47 আমি দেখা পাইছোঁ। তো প্ৰথম যি মেধা তালিকা আছিলে তাতো সেই 206 আমি দেখা পাইছিলোঁ। তো কাট অফৰ বিশেষ পৰিৱৰ্তন হোৱা নাই। তো বন্ধু বান্ধৱীসকল, যিসকল প্ৰাৰ্থীয়ে SSAৰ অধীনত এই ঠিকাভিত্তিক শিক্ষক পদত আবেদন কৰিছিলে, তেওঁলোকে আপোনালোকৰ যি কাট অফ আছে কাট অফ মাৰ্ক চাই লওক। তো ইয়াত ডেছক্ৰিপশ্যনত মই তাৰ লিংক দি দিম। তো ভিডিঅ'টো আজিলৈ ইমানখিনিয়ে।